অসম আৰু উখি তালাচীত পুনৰ জব্দ কোটি টকাৰ গাঞ্জা অসম ত্ৰিপুৰা সীমান্ত চোৰাইবাৰী টি আৰ জিৰ' ওৱান এ ইউ 1701 নম্বৰ ত্ৰিপুৰাৰ পৰা অহা এখন ডাম্পাৰক গোপন চেম্বাৰৰ পৰা উদ্ধাৰ কৰা হয় 82টা পেকেটত মুঠ 1600 কিলোগ্ৰাম গাঞ্জা লগতে আটক কৰা হয় ট্ৰাকৰ চালক আৰু সহ চালকক চালকৰ ঘৰ ত্ৰিপুৰাত বুলি জানিব পৰা গৈছে জব্দকৃত গাঞ্জাখিনি আনুমানিক বজাৰ মূল্য 1 কোটি টকা হ'ব বুলি জানিব পৰা গৈছে হয় আমাৰ এটা ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে আমি তেতিয়া তাতে নাকা চেকিং বহাওঁ আৰু নাকা চেকিঙত আমি এখন ত্ৰিপুৰা ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী তাতে আমি হিডেন চেম্বাৰত 1640 কেজি মানে গাঞ্জা পাওঁ যিটো মাৰ্কেট ভেলু 1 কোটিৰ ওপৰত হ'ব এই সংক্ৰান্তত আমি দুজন ব্যক্তি এটেন কৰিছোঁ ফেজাৰ আলী ৰাকেশ গাজী আৰু তেওঁলোক দুই ত্ৰিপুৰাত বাকী আমাৰ ইনভেষ্টিগেশ্যন চলি আছে News Desk Report, My News Any. অসম আৰক্ষী তালাচীত পুনৰ জব্দ কোটি টকাৰ গাঞ্জা অসম ত্ৰিপুৰা সীমান্ত চোৰাইবাৰী টি আৰ 01AU1701 নম্বৰ ত্ৰিপুৰাৰ পৰা অহা এখন ডাম্পাৰক গোপন চেম্বাৰৰ পৰা উদ্ধাৰ কৰা হয় 82টা পেকেটত মুঠ 1600 কিলোগ্ৰাম গাঞ্জা লগতে আটক কৰা হয় ট্ৰাকৰ চালক আৰু সহ চালকক চালকৰ ঘৰ ত্ৰিপুৰাত বুলি জানিব পৰা গৈছে জব্দকৃত গাঞ্জাখিনি আনুমানিক বজাৰ মূল্য 1 কোটি টকা হ'ব বুলি জানিব পৰা গৈছে হয় আমাৰ এটা ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে আমি তেতিয়া তাতে নাকা চেকিং বহাওঁ আৰু নাকা চেকিঙত আমি এখন ত্ৰিপুৰা ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী তাতে আমি হিডেন চেম্বাৰত 1640 কেজি মানে গাঞ্জা পাওঁ যিটো মাৰ্কেট ভেলু 1 কোটিৰ ওপৰত হ'ব এই সংক্ৰান্তত আমি দুজন ব্যক্তি এটেন কৰিছোঁ ফেজাৰ আলী ৰাকেশ গাজী আৰু তেওঁলোক দুই ত্ৰিপুৰাত বাকী আমাৰ ইনভেষ্টিগেশ্যন চলি আছে News Desk Report, My News Any.